ওবে, এই ঘৰৰ মালিকক মাতছোন। কি হ'ল, কাক বিচাৰিছা? অঁ মেডাম, এই পাৰ্চেল এটা আছিলে। অঁ দিয়া মেডাম, এইডোখৰতে চাইন এটা কৰি দিওঁ। থেংক ইউ মেডাম, মই আহিছোঁ। হেৰা বোৱাৰী, এইখিনি কৰোঁতে তোমাৰ ইমান দেৰি লাগিছেনে? যোৱা সোনকালে গা পা ধোৱাগৈ, মাজনী আহি পাবহি এতিয়া দেখোন। যোৱা যোৱা যোৱা, সোনকালে কৰা। বোৱাৰী, হ'ল নে তোমাৰ? সোনকালে পাকঘৰলৈ যোৱা আকৌ, এই গৰমখনত তাই আহি কিবা এটা খাবলৈ যোগাৰ কৰাগৈ। কিমান যে একেবোৰ কথাকে শিকাম নহয়। মাজনী পালিহি, যোৱাই নাই অহা নেকি? হেৰি নহয়, কাপোৰ এগালমান লৈ আহিলি দেখোন, কিবা ধুবলগীয়া আছে যদি বৌৰকে দি দিবি। বোৱাৰী, মাজনী পালেহি, ঠাণ্ডা এগিলাচ লৈ আনা। হেৰি নহয় মাজনী, কিমান ঠাণ্ডা খাবি, দুটা স্কুপ দিলে হ'বনে? না, চাৰিটামান দিবলৈ ক'ব, তেতিয়াহে কিজানি মোৰ এই মূৰটো ঠাণ্ডা হ'ব। আহ মাজনী ব। উফ, বুজিছা মা, সেইখন ঘৰলৈ আৰু এতিয়া মই ওৱান উইকৰ কাৰণে যাব নোৱাৰোঁ। বা কি বিহু মাৰিছে সিহঁতে, বায়েক ভিনীহিয়েক তিনিটাকৈ পিলো পালা, সেইসোপাসতে ৰান্ধি বাঢ়ি খুৱাই থাকিব পাৰি নেকি? মন গ'লে নিজৰ ইচ্ছামতে একো এটা পিন্ধিবও নোৱাৰোঁ, মানুহটোৰ লগত দুৱাহাৰ ৰমেদি কথাও পাতিব নোৱাৰোঁ। চাকৰ পাইছে মোক তাহাঁতৰ, লকডাউন মানিবলৈ আমাৰ ঘৰখনে পালে তাহাঁতে, কাম বন নাই আৰু সেই চবৰ। মোক চিনি পোৱা নাই সিহঁতে, গুচি আহিলোঁ বাপেকে। ভালেই কৰিলি, মোৰ কত মোৰ এতিয়া কোনে বা খুৱাই, ময়ো চাম এতিয়া তাহাঁতক। ভালেই কৰিলি দে, পাও সিহঁতেও একেকা। পিছে তই আৰু এটা কাম কৰিব পাৰিলিহেঁতেন, ৰাতিপুৱাই কিবা কাম আছে বুলি ওলাই গৈ গধূলিহে ঘৰত সোমাবি। এনেকৈ যেতিয়া কৰি থাকিবি তেতিয়া দেখিবি সিহঁতি লাহে লাহে নিজেই তহঁতৰ ঘৰখনৰ পৰা আঁতৰি গৈছে। তুমি ঠিকেই কৈছা মা। তেনেহ'লেচোন ময়ো ৰাতিপুৱা ওলাই যাব পাৰিলোঁহেঁতেন মা।